কোভিডৰ বাবে স্মৃতি শক্তি হেৰুৱালে এগৰাকী মন্ত্ৰী দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনে স্মৃতি শক্তি হেৰুৱালে কোভিডস্থ জটিলতাৰ বাবে কেন্দ্ৰীয় তদন্তকাৰী সংস্থা ইডিৰ সন্মুখত এই দাবী আম আদমি পাৰ্টিৰ চৰকাৰৰ বিশেষ মন্ত্ৰী এগৰাকী সম্প্ৰতি ইডিৰ জিম্মাত আছে মন্ত্ৰী সত্যেন্দ্ৰ জৈন সত্যেন্দ্ৰ জৈনৰ বিৰুদ্ধে অবৈধ ধন সৰবৰাহৰ গুৰুতৰ অভিযোগ যোৱা 30 মে'ত অবৈধ ধন সৰবৰাহৰ গোচৰত মন্ত্ৰী সত্যেন্দ্ৰ জৈনক গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে ইডিয়ে জব্দ কৰিছিল মন্ত্ৰীগৰাকীৰ পৰিয়ালৰ সৈতে সম্পৰ্ক থকা 4.81 কোটি টকাৰ বিশাল সম্পত্তি আৰু পৰৱৰ্তী সময়ত মন্ত্ৰীগৰাকীৰ সৈতে জড়িত প্ৰতিষ্ঠানৰ পৰা ইডিয়ে উদ্ধাৰ কৰিছিল 2.82 কোটি নগদ ধন লগতে উদ্ধাৰ কৰিছিল প্ৰায় 2 কেজি ওজনৰ সোণৰ সা সামগ্ৰী মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে প্ৰায় 16 কোটি টকাৰ অবৈধ ধন সৰবৰাহৰ অভিযোগ ইডিৰ এই বৃহৎ পৰিমাণৰ ধন মন্ত্ৰীগৰাকীৰ পত্নী কন্যা তথা বন্ধুৰ সহায়ত সৰবৰাহ কৰা তথ্য প্ৰকাশ কৰিছিল তদন্তকাৰী সংস্থাটোৱে আৰু সেই অভিযোগৰ ভিত্তিতেই সম্প্ৰতি ইডিয়ে নিৰন্তৰভাৱে জেৰা অব্যাহত ৰাখিছে দিল্লীৰ স্বাস্থ্যমন্ত্ৰীগৰাকীক সত্যেন্দ্ৰ সিঙৰ সকলো বিবৃতি লিখিত ৰূপত গ্ৰহণ কৰিছে ইডিয়ে আজি ইডিয়ে কিছু সন্দেহজনক নথি পত্ৰৰ বিষয়ে প্ৰশ্ন কৰিছিল সত্যেন্দ্ৰ জৈনক অবৈধ ধন সৰবৰাহৰ সৈতে জড়িত এটা ট্ৰাষ্টৰ সৈতে সম্পৰ্কিত উক্ত নথি পত্ৰৰ উত্তৰ দিয়াৰ ক্ষেত্ৰত কাৰ্যত মৌন হৈ পৰিছিল দিল্লীৰ মন্ত্ৰীগৰাকীয়ে ইডিয়ে কৰা কোনো প্ৰশ্নৰে উত্তৰ দিবলৈ মান্তি হোৱা নাছিল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈন তেওঁ সকলো কথা ইতিমধ্যে পাহৰি পেলাইছে বুলি উল্লেখ কৰিলে ইডিৰ সন্মুখত কোভিডত আক্ৰান্ত হোৱাৰ বাবেই স্মৃতি শক্তি লোপ পোৱা বুলি দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে অৱশ্যে মন্ত্ৰীগৰাকীৰ এই দাবী কিমান দূৰ সঁচা সেই কথা সন্দেহ ব্যক্ত কৰিছে তদন্তকাৰী সংস্থাটোৱে ইফালে বিবৃতি গ্ৰহণৰ সমগ্ৰ প্ৰক্ৰিয়া লেহেমীয়া কৰাৰ অভিযোগ উত্থাপন কৰিছে সত্যেন্দ্ৰ সিঙৰ বিৰুদ্ধে ইডিৰ সন্মুখত জাৰি কৰা বিবৃতিসমূহ নিজ হাতে লিখে সত্যেন্দ্ৰ সিঙে এটা পৃষ্ঠা লিখি শেষ কৰিবলৈ প্ৰায় 2 ঘণ্টা সময় ব্যয় কৰিছে আপৰ মন্ত্ৰীগৰাকীয়ে সত্যেন্দ্ৰ সিঙৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ অতিৰিক্ত ছলিচিটৰ জেনেৰেল এছ ভি ৰাজুৰ